কাষ্টমাৰ হোৱা নাই, এইটো 20-22 দিন হৈছে। হয়, 20-22 দিনতে এইটো অৱস্থা হয়। আমাৰ গোটেই বছৰৰ অংকটো এইটো দলং মানে ৰাস্তাই নাথাকিব ইয়াত। তাৰপিছত উজনি নামনি যিখিনি গাড়ী আছে এইখিনি গাড়ীৰ অৱস্থা নাথাকিব ইয়াত। ওৱান ৱে মানে আৰু ৰাস্তাই নাই এইটো বাটেৰে যাবলৈ আৰু উজনিলে নামনিলে। এতিয়া বিভাগীয় এতিয়া কিছু কথা কি কৰে এতিয়া সিহঁতে জানে আৰু কি চাই কি নাই। সিহঁতৰ বিভাগৰ PWD বিভাগৰ অফিচাৰ আছে, ইঞ্জিনিয়াৰ আছে, সদায় আহি থাকে। সিহঁতে কি চাইছে কি লালি পানীত সিহঁতে এনেকুৱা কাম কৰিছে সিহঁতেহে জানে। চৰকাৰক কি অনুৰোধ জনাব? চৰকাৰক অনুৰোধ জনাব লাগিব যে এইখিনি গোটেই বিতুপনখিনি সব উঠাই লৈ আকৌ মাটি পেলাই আকৌ শিলগুটি দি আকৌ ৰোলাৰ কৰি আকৌ এজন ডিজাইন এইটো নতুনকৈ ৰাস্তা বনায়। তাৰমানে একমাহ হোৱাই নাই, এতিয়া ভাঙি গ'ল। আগলৈ আৰু কি হ'ব? এইফালে বহুত গাড়ী আপ এণ্ড ডাউন হয় ন, ইমান ডাঙৰ ডাঙৰ গাড়ীকেইটা গৈ আছে ৰাস্তাৰো। এতিয়াই চাওক আপুনি কিমানখিনি বহি গৈছে। চ' আগলৈ আৰু বেয়া হ'ব ন, আৰু একমাহ নাযাওঁতে এয়া নাথাকিব, একো চব নষ্ট হৈ গ'ল আৰু। সেই কালি যোৱাকালি নে পৰহি ন গাড়ী এখন ইয়াত সোমাই গ'ল, ৰাস্তা ভাঙি লৈ পিনে সেই তাত আপুনি চাই লওক এক্সিডেণ্ট হৈ গ'ল। অনুৰোধ এইটোৱে কৰিম, কামকেইটা কৰিলে ভালকৈ কৰিব লাগে। মাহ হোৱা নাই, এইটো 20-22 দিন হৈছে। 20-22 দিনতে এইটো অৱস্থা হয়। আমাৰ গোটেই বছৰৰ অংকটো এইটো দলং মানে ৰাস্তাই নাথাকিব ইয়াত। তাৰপিছত উজনি নামনি যিখিনি গাড়ী আছে এইখিনি গাড়ীৰ অৱস্থা নাথাকিব ইয়াত। ওৱান ৱে মানে আৰু ৰাস্তাই নাই এইটো বাটেৰে যাবলৈ আৰু উজনিলে নামনিলে। এতিয়া বিভাগীয় এতিয়া কিছু কথা কি কৰে এতিয়া সিহঁতে জানে আৰু কি কি চাই কি নাই। সিহঁতৰ বিভাগৰ PWD বিভাগৰ অফিচাৰ আছে, ইঞ্জিনিয়াৰ আছে, সদায় আহি থাকে। সিহঁতে কি চাইছে কি লালি পানীত সিহঁতে এনেকুৱা কাম কৰিছে সিহঁতেহে জানে। চৰকাৰক কি অনুৰোধ জনাব? চৰকাৰক অনুৰোধ জনাব লাগিব যে এইখিনি গোটেই বিতুপনখিনি সব উঠাই লৈ আকৌ মাটি পেলাই আকৌ শিলগুটি দি আকৌ ৰোলাৰ কৰি আকৌ এজন ডিজাইন এইটো নতুনকৈ ৰাস্তা বনায়। তাৰমানে একমাহ হোৱাই নাই, এতিয়াই ভাঙি গ'ল। আগলৈ আৰু কি হ'ব? এইফালে বহুত গাড়ী আপ এণ্ড ডাউন হয় ন, ইমান ডাঙৰ ডাঙৰ গাড়ীকেইটা গৈ আছে ৰাস্তাৰো। এতিয়াই চাওক আপুনি কিমানখিনি বহি গৈছে। চ' আগলৈ আৰু বেয়া হ'ব ন, আৰু একমাহ নাযাওঁতে এয়া নাথাকিব, একো চব নষ্ট হৈ গ'ল আৰু। সেই কালি যোৱাকালি নে পৰহি ন গাড়ী এখন ইয়াত সোমাই গ'ল, ৰাস্তা ভাঙি লৈ পিনে সেই তাত আপুনি চাই লওক এক্সিডেণ্ট হৈ গ'ল। অনুৰোধ এইটোৱে কৰিম, কামকেইটা কৰিলে ভালকৈ কৰিব লাগে। মাহ হোৱা নাই, এইটো 20-22 দিন হৈছে। 20-22 দিনতে এইটো অৱস্থা হয়। আমাৰ গোটেই বছৰৰ অংকটো এইটো দলং মানে ৰাস্তাই নাথাকিব ইয়াত। তাৰপিছত উজনি নামনি যিখিনি গাড়ী আছে এইখিনি গাড়ীৰ অৱস্থা নাথাকিব ইয়াত। ওৱান ৱে মানে আৰু ৰাস্তাই নাই এইটো বাটেৰে যাবলৈ আৰু উজনিলে নামনিলে। এতিয়া বিভাগীয় এতিয়া কিছু কথা কি কৰে এতিয়া সিহঁতে জানে আৰু কি কি চাই কি নাই। সিহঁতৰ বিভাগৰ PWD বিভাগৰ অফিচাৰ আছে, ইঞ্জিনিয়াৰ আছে, সদায় আহি থাকে। সিহঁতে কি চাইছে কি লালি পানীত সিহঁতে এনেকুৱা কাম কৰিছে সিহঁতেহে জানে। চৰকাৰক কি অনুৰোধ জনাব? চৰকাৰক অনুৰোধ জনাব লাগিব যে এইখিনি গোটেই বিতুপনখিনি সব উঠাই লৈ আকৌ মাটি পেলাই আকৌ শিলগুটি দি আকৌ ৰোলাৰ কৰি আকৌ এজন ডিজাইন এইটো নতুনকৈ ৰাস্তা বনায়। তাৰমানে একমাহ হোৱাই নাই, এতিয়াই ভাঙি গ'ল। আগলৈ আৰু কি হ'ব? এইফালে বহুত গাড়ী আপ এণ্ড ডাউন হয় ন, ইমান ডাঙৰ ডাঙৰ গাড়ীকেইটা গৈ আছে ৰাস্তাৰো। এতিয়াই চাওক আপুনি কিমানখিনি বহি গৈছে। চ' আগলৈ আৰু বেয়া হ'ব ন, আৰু একমাহ নাযাওঁতে এয়া নাথাকিব, একো চব নষ্ট হৈ গ'ল আৰু। সেই কালি যোৱাকালি নে পৰহি ন গাড়ী এখন ইয়াত সোমাই গ'ল, ৰাস্তা ভাঙি লৈ পিনে সেই তাত আপুনি চাই লওক এক্সিডেণ্ট হৈ গ'ল। অনুৰোধ এইটোৱে কৰিম, কামকেইটা কৰিলে ভালকৈ কৰিব লাগে।